হ্যালো গাইজ, ওয়েলকাম ব্যাক টু আনাদার ভিডিও অফ মানবেশ্বরা ব্লগস। মই আৰু এটা ভিডিও বনাবলৈ ওলাইছোঁ আপোনালোকৰ কাৰণে, যিহেতু ইয়াৰ আগৰবাৰ মই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীত গাবলৈ চেষ্টা কৰিলোঁ আৰু সেই গীতটো গোৱাৰ পাছত আপোনালোকে ইমান মোক মৰম দিলে, বহুতে মৰম দিলে, চ' সেইবাবে ধন্যবাদ চবৰে। কি ক'ম, চবৰে মানে ৰিকুৱেষ্ট যে সদায় এনেকৈ গান এটা দি থাকিবলৈ কৈছে, ভালকৈ গাই গাই। চ' মই চেষ্টা কৰিম দিবলৈ কাৰণে। চ' সেইটো কাৰণে মই ভাবিলোঁ আজি যে এইবাৰ হিন্দী গান এটা গাম বুলি ভাবিলোঁ কুমাৰ চানুৰ। চ' গানটো চাওকচোন, আপোনালোকে শুনক, যদিহে শুনি ভাল পায় তেন্তে কমেণ্ট, লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। চাই থাককচোন মোৰ গানটো, শুনকচোন।
मेरी तस्वीर जैसे मेरी तस्वीर